বৰাকত প্ৰচাৰ অভিযান বদ্ৰুদ্দিন আজমলৰ। বৰাকৰ হাইলাকান্দি বিধানসভা সমষ্টিত এই বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি বদ্ৰুদ্দিন আজমলৰ হুংকাৰ, এইবাৰ তেওঁ ক্ষমতালৈ আহিব আৰু আজমল ক্ষমতালৈ আহিলেই সকলোবোৰ সমস্যাৰ সমাধান হ'ব। वो बदरुद्दीन को पावर में देखना चाहते हैं, बदरुद्दीन पावर में आएगा उनकी सारी समस्याएं वो दूर कर दे। বৰাকত গৈ পুনৰবাৰ বদৰুদ্দিন আজমলে কলে, অসমত এবাৰ হ'ব মহাজোটবন্ধনৰ চৰকাৰ। পশ্চিমবংগৰ পৰা আহি বৰাকত জনপ্ৰিয় হোৱা খেলা হ'ব সংলাপ শুনা গ'ল আজমলৰ মুখতো। মহাগঠবন্ধন শিকিব, বিজেপি হারিব, অসমৰ পৰা বিদায় হব, খেলা হব, খেলা হব। বৰাকত থকা পোন্ধৰটা সমষ্টিৰ ভিতৰত এইবাৰ কংগ্ৰেছ AIDFৰ মহাজোটবন্ধনে সৰ্বাধিক বাৰটা সমষ্টি লাভ কৰিব বুলি কলে বদৰুদ্দিন আজমলে। আমি বাৰটা জিকিম, বাৰটা জিকিব। এনেদৰে এতিয়া বৰাকত প্ৰচাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে AIDFৰ সভাপতি বদৰুদ্দিন আজমলে। হাইলাকান্দিৰ পৰা নীলোৎপল দেৱ, নিউজ লাইভ।